नमस्कार সকলোকে স্বাগতম জানাইছো আমাৰ এডুকেশনাল ইউটিউব চেনেল ইউনিক সায়েন্স টিউটোরিয়াল লৈ। মই পংকজ ছবি। আমি আজি ডিসকাস কৰিম ইলেকট্রিক পটেনশিয়াল এণ্ড কেপাসিটেন্স চ্যাপ্টারটো। ইলেকট্রিক পটেনশিয়াল এট এনি পয়েন্ট ডি টু এন ইলেকট্রিক ডাইপল। আমি আগতে ইতিমধ্যে কনসিডার কৰিছো, আমাৰ আগৰ ভিডিওত আমি কনসিডার কৰিছিলোঁ ইলেকট্রিক পটেনশিয়াল এট এন এক্সিয়াল পয়েন্ট অফ এন আদার এক্সিয়াল পয়েন্টত আমি অলরেডি কনসিডার কৰিছো আৰু ইকুইটোরিয়াল পয়েন্টত আমি কনসিডার কৰিছো। সো এক্সিয়াল পয়েন্টত আমি যেটা ক্যালকুলেট কৰিছিলোঁ পটেনশিয়ালটো কিমান পাইছোঁ, V is equal to P by 4 pi epsilon naught R square minus A square by 1 by 4 pi epsilon naught P by R square. And in case of equatorial consider count, we will simply ki V is equal to 0. So, I will calculate koim at any point due to the electric dipole. So, I first consider two charges minus Q and plus Q which are separated by a distance of twice A. Our center of the dipole ki consider koisho? O. Okay, let O be the center of the electric dipole of length twice A. নাও আমি কি কৰিম, এটা পইণ্ট কনচিডাৰ কৰিছোঁ, চাপোজ এট পইণ্ট পি, ঠিক আছে, লেট পি বি এ পইণ্ট এট দ্য ডিষ্টেঞ্চ অফ আৰ ফ্ৰম দ্য চেণ্টাৰ অফ দ্য ডাইপল। চ' পি বি এ পইণ্ট এট দ্য চেণ্টাৰ অফ দ্য ডাইপল মানে কোনডোখৰ, দিছ ওৱান, অ'কে, লেট পি বি এ পইণ্ট এট দ্য ডিষ্টেঞ্চ অফ আৰ, এইটো ডিষ্টেঞ্চ কি আৰ ফ্ৰম দ্য চেণ্টাৰ অফ দ্য ডাইপল, হুৱেৰ উই হেভ টু কেলকুলেট দ্য ইলেক্ট্ৰিক পটেঞ্চিয়েল। আমি এই পি পইণ্টত এতিয়া ইলেক্ট্ৰিক পটেঞ্চিয়েল, আগতে আমি এক্সিয়েল লাইনত কনচিডাৰ কৰিলোঁ, ইকুইটৰিয়েল কনচিডাৰ, এতিয়া যিকোনো এটা পইণ্টত কনচিডাৰ কৰিছোঁ। চ' তাৰ কাৰণে আমি এইটো চাপ'জ পইণ্ট লৈছোঁ এ, এইটো লৈছোঁ বি, এই পইণ্টকেইটা জইন কৰি দিওঁ। চাপ'জ এ বি ইজ ইকুৱেল টু আৰ অফ ওৱান, বি পি ইজ ইকুৱেল টু চিম্পলি কি আৰ অফ টু, পাৰপেণ্ডিকুলাৰ ড্ৰ কৰিছোঁ, ইট ইজ বি এন অন পি অ' এন ए एम ऑन ओ पी, क्लियर, एंड लेट द एंगल बिटवीन दिम दिस इज पी ओ बी वी कन्सिडर इज थीटा, इफ थी डिज थीटा एट कि हम थीटा हम, क्लियर। एटा आमी कि हल इलेक्ट्रिक पोटेंशियल लम एट पॉइंट पी। सो आम जो निकी एंगल टू पी ओ बी इज इक्वल कि हम थीटा, सपोज आम धर लीस ए पी दैट इज कि ए पी इज इक्वल टू कि आर ओवान एंड बी पी इज इक्वल टू कि आर टू, ओके। নাও আমি কি কৈছোঁ, ড্ৰ কৰিলোঁ বি এন পাৰপেণ্ডিকুলাৰ হোৱান পি অ' এণ্ড হোৱাত এ এম পাৰপেণ্ডিকুলাৰ হোৱেন এক্সটেণ্ডেড টু অ' এম মানে, ক্লিয়াৰ। নাও আমি এই দুটা ট্ৰাইংগল কনচিডাৰ কৰিছোঁ, দিছ ওৱান এণ্ড দিছ ওৱান, দেট ইজ ফ্ৰম দ্য ট্ৰাইংগল, ফ্ৰম দ্য ট্ৰাইংগল এ অ' এম, আমি কোনটো ট্ৰাইংগল কনচিডাৰ কৰিছোঁ এ অ' এম, সেই এ এম ট্ৰাইংগলটো যদি আমি কনচিডাৰ কৰোঁ লাইক দিছ হৈ আছে এ অ' এম, সেইটোত আমাৰ থিটা আছে। চ' ইয়াৰ পৰা যদি মই কছ অফ থিটা কনচিডাৰ কৰোঁ কি হ'ব, কছ থিটা যি কৰিলে কি আছিলে বেছ বাই হাইপটেনাছ, চ' বেছ কি অ' এম আৰু হাইপটেনাছ কি অ' এ, চ' অ' এম বাই কি হ'ব অ' এ হ'বনে, চ' তাৰ পৰা অ' এম ইজিকেল কি লিখিব পাৰোঁ অ' এ কছ অফ থিটা। এতিয়া অ' এ কোনটো, অ' এ কি চেণ্টাৰৰ পৰা ডাইপোলৰ মাইনাছ কি চাইজটোলৈকে, ডেট মিনছ কি হয় এ হয়, টোটেল ডিষ্টেঞ্চটো যদি টুৱাইছে ইয়াক কি আছিলে এ, চ' দিছ ইজ হোৱাট এ কছ অফ থিটা, ক্লিয়াৰ। চিমিলাৰলি আমি নেক্সট ট্ৰাইংগলটো কনচিডাৰ কৰোঁ, ফ্ৰম দ্য ট্ৰাইংগল বি ও এন, তারপর আমি যদি কোম একটাই এই থিটা আছে বি ও এন, তাতো যদি আমি কোম বি ও এন পর আমি যদি কনসিডার করো কস অফ থিটা ইজ ইকুয়াল কি হবো ও এন বাই, ও এন বাই কি ও বি, আর ও এন ইজ ইকুয়াল টু কি হবো সিম্পলি ও বি কস অফ থিটা। সো ও বি মানে কি এইটু একে এ কি হবো কস অফ থিটা, সো আমি কি পালো তাহলে ও এন ইজ ইকুয়াল টু আর ও এম ভ্যালুটো আমি পাই গেলো, সাপোজ দিস ইজ হোয়াট ও এম এণ্ড দিছ ইজ ৱাট অ' এন, যিটো আমাক পিছত লাগিব সেইকাৰণে আমি আগতে কেলকুলেট কৰি উলিয়াই লৈছোঁ, ঠিক আছে। এতিয়া কি কৰিব চোৱা, নাও পটেঞ্চিয়েল এট পইণ্ট পি ডি টু দ্য চাৰ্জ মাইনাছ কিউ ইজ গিভেন বাই পটেঞ্চিয়েল এট পইণ্ট পি ডিউ টু মাইনাছ কিউ চাৰ্জ, কি হ'ব পটেঞ্চিয়েল, আমি চাপ'জ তাত কনচিডাৰ কৰিছোঁ ভি ওৱান বুলি, চ' কি হ'ব ভি ওৱান ওৱান বাই ফ'ৰ পাই এপচাইলন নট কি চাৰ্জটো কি মাইনাছ, চ' ডিষ্টেঞ্চটো কি হ'ব এইটো পি এ বুলি লৈছোঁ, হয়নে, ক্লিয়াৰ। চিমিলাৰলি পটেঞ্চিয়েল এট পইণ্ট পি ডিউ টু প্লাছ কিউ হয় বুলি, এই প্লাছ কিউ চাৰ্জৰ কাৰণে লৈছোঁ, প্লাছ কিউ চাৰ্জৰ কাৰণে ল'লে কি হ'ব ভি টু চাপ'জ কনচিডাৰ কৰিছোঁ কি হ'ব ওৱান বাই ফ'ৰ পাই এপচাইলন নট কি প্লাছ কিউ বাই পি বি, ক্লিয়াৰ, এই ডিষ্টেঞ্চটো কি আমাৰ পি বি বা আৰু ওৱান আৰু টু আমি লিখিব পাৰিলোঁ, হয়নে। এতিয়া চোৱা আমি কি কৈছোঁ দুটা পটেঞ্চিয়েল পালোঁ,
ভি ওয়ান মানে মাইনাস কিউ চার্জটো কাৰণেও পি পইণ্ট এটা পটেঞ্চিয়েল পাইছোঁ, প্লাছ কিউ চাৰ্জৰ কাৰণে কি হয় পি পইণ্ট এটা পটেঞ্চিয়েল পাইছোঁ। চ' নেট পটেঞ্চিয়েল দুইটা বোথ চাৰ্জেছ কি হ'ব? চ' নেট পটেঞ্চিয়েল যদি আমি কনচিডাৰ কৰোঁ, নেট পটেঞ্চিয়েল ইজ ৱেল চিম্পলি দ্য এলজেব্ৰিক চাম অফ দ্য পটেঞ্চিয়েল এট পইণ্ট এ এণ্ড বি। চ' ভি ওৱান ইজিকুৱেল টু কি হ'ব, চৰি ভি ইজিকুৱেল কি হ'ব, ভি ওৱান প্লাছ ভি টু। সেই ক্ষেত্ৰত যদি মই দুইটাৰ পৰা কি হয় কমন লৈ লওঁচোন একেবাৰতে, ওৱান বাই ফ'ৰ পাই এপচিলন ইনটু কিউ, এইটো কি হয় কমন আহিলে। চ' তাত কি লিখিব পাৰিম, ওৱান বাই, মই পজিটিভটো আগত লিখিছোঁ, ওৱান বাই পি বি মাইনাছ কি ওৱান বাই পি এ লিখিব পাৰিমনে? ঠিক আছে, এতিয়া আমি এটা কনচিডাৰ কৰোঁ, কণ্ডিশ্যন লওঁ। এই যোনডাল ডাইপল লৈছোঁ, ইফ দ্য লেংথ অফ দ্য ডাইপল ইজ ভেৰি শ্বৰ্ট এজ কম্পেয়াৰ টু দিছ লেংথ আৰ, কি কৈছোঁ, ইফ ডাইপল ইজ ভেৰি শ্বৰ্ট এজ কম্পেয়াৰ্ড টু আৰ, সেই ক্ষেত্ৰত তেতিয়া কি হ'ব, দেন যোনটো এই পি এ আছে, পি এ ইজ নিয়াৰলি ইকুৱেল টু কি হ'ব, পি এম হৈ যাব। কাৰণ কি হ'ল, ই ওচৰলৈ গুচি আহিব মানে কি, ই এইফালে সমানে হৈ যাব। চ' সেই ক্ষেত্ৰত আমি কি কনচিডাৰ কৰিব, ইফ দ্য ডাইপল ইজ ভেৰি শ্বৰ্ট এজ কম্পেয়াৰ টু আৰ, দেন পি এ ইজ নিয়াৰলি ইকুৱেল টু কি লিখিব পাৰোঁ, পি এম। ন পি এম কোনটো, এইটো পি এম লেংথ। চ' সেই পি এমটো কেনেকৈ পাম, পি অ' প্লাছ কি অ এম। চ' আমি কি লিখিব পাৰিম, পি অ' প্লাছ কি অ এম। এতিয়া পি অ' লেংথটো কি হয়, তুমি নিজে চোৱাচোন, পি অ' লেংথটো কি হয়, আৰ। আৰু আমাৰ অ এম অলৰেডি কেলকুলেট কৰিছোঁ কিমান হয়, এই কেছ এই কষ্টিটা, তেতিয়া কি লিখিব পাৰোঁ, আৰ প্লাছ এ কছ অফ থিটা। ছিমিলাৰলি যদি আমি কনচিডাৰ কৰোঁ পি বি হুইচ ইজ, পি বি হুইচ ইজ এপ্ৰক্সিমেটলি নিয়েৰলি ইকুৱেল টু কি হয়, পি অফ এন। তাক কি লিখিব, পি অফ এন, তাক আমি কেনেকৈ লিখিব পাৰিম, পি অফ এন কেনেকৈ পাম, পি অ' মাইনাছ কি অ' এন। চ' পি অ' মাইনাছ কি অ' এন মানে কি হ'ব, আৰ মাইনাছ এ কছ অফ থিটা, হ'বনে? ক্লিয়াৰ? এতিয়া এই ইকুৱেশ্যনকেইটা আমি ইয়াত পুট কৰি দিওঁ, ছাপ'জ দিছ ইজ ইকুৱেশ্যন ওৱান, ইয়াত যদি পুট কৰি দিওঁ, ডেফৰ ভি বিকামছ কি হ'ব, কিউ বাই ফ'ৰ পাই এপচাইলন নট ওৱান বাই আমাৰ কি হ'ল, পি বি আৰু পি এ, পি বি মানে কি আৰ ন, ওৱান বাই কি আৰ মাইনাছ এ কছ অফ থিটা মাইনাছ কি ওৱান বাই দিছ ওৱান, হ'বনে? এতিয়া এইটো এ মাইনাছ বি ইনটু এ প্লাছ বি হ'লে কি হয়, এটা মই অলৰেডি ফৰ্মুলা পাইছিলোঁ, এ স্কুৱাৰ মাইনাছ কি হয় বি স্কুৱাৰ। চ' সেই ক্ষেত্ৰত যদি মই চাওঁ, এইটো কি হ'ব, আৰ স্কুৱাৰ মাইনাছ কি এ স্কুৱাৰ কছ স্কুৱাৰ থিটা, ইয়াত কি আহিব, আৰ প্লাছ এ কছ অফ থিটা মাইনাছ আৰ মাইনাছ এ কছ অফ থিটা। এতিয়া এই ব্ৰেকেটটো উঠাই দিলে মাইনাছ আৰ মাইনাছ আৰ প্লাছ আৰু মাইনাছ কি হয় কাট খাই যাব, এইটো মাইনাছ মাইনাছ কি হয় প্লাছ। চ' প্লাছ কি হ'ব, কিউ বাই ফ'ৰ পাই এপচাইলন নট, ইয়াত কি থাকিলে টু এ কছ অফ থিটা আহিবনে, চোৱাচোন টু এ কছ অফ থিটা, আৰু তলত কি থাকিলে আৰ স্কুৱাৰ মাইনাছ এ স্কুৱাৰ কছ স্কুৱাৰ থিটা। ক্লিয়াৰ? কিন্তু এটা বস্তু আমি অলৰেডি ডেফিনেশ্যন পাইছিলোঁ, চোৱা ডাইপল মোমেণ্ট কি পাইছিলোঁ, ডাইপল মোমেণ্ট কিউ ইজ ইকুৱেল টু টুৱাই কিউ ইনটু টুৱাইছে। চ' এই কিউ ইনটু টুৱাইছে জেগাত কি লিখিব পাৰিম, মই পি লিখিব পাৰিম। চ' দেয়াৰফৰ আমি কি লিখিব পাৰিম, ভি ইজ ইকুৱেল টু কি লিখিব পাৰিম, পি কছ অফ থিটা দ্যাট ডিভাইডেড বাই ফ'ৰ পাই এপচাইলন নট আৰ স্কুৱাৰ মাইনাছ এ স্কুৱাৰ কছ স্কুৱাৰ থিটা লিখিব পাৰিমনে? চিম্পলি এই কিউ ইনটু টুৱাইছে জেগাত আমি কি লিখিছোঁ, পি। ক্লিয়াৰ? চ' এইটো আমি যোনটো এক্সপ্ৰেশ্যন পালোঁ, ডিছ এক্সপ্ৰেশ্যন কি হ'ব, চিম্পলি দিছ ইজ দ্য ইলেক্ট্ৰিক পটেঞ্চিয়েল ডিউ টু দ্য ডিউ টু এ ডাইপল এট এনি পইণ্ট পি এট এ ডিষ্টেঞ্চ অফ আৰ ফ্ৰম ইট চেণ্টাৰ অফ দ্য ডাইপল হুইচ মেকিং এন এংগল থিটা উইথ দ্য ইলেক্ট্ৰিক ডাইপল। ঠিক আছে, চ' নেক্সট চোৱা, আমি তেতিয়া ফাইনেলি পটেঞ্চিয়েল এক্সপ্ৰেশ্যন কি পালোঁ, কিউ বাই ফ'ৰ পাই এপচাইলন নট, চৰি পি পিলে কোনোবা কৰিলোঁ নহয়, পি কছ অফ থিটা ফ'ৰ পাই এপচাইলন নট আৰ স্কুৱাৰ মাইনাছ এ স্কুৱাৰ কছ স্কুৱাৰ থিটা, এইটো আমি ফাইনেল এক্সপ্ৰেশ্যন পালোঁ, হয়নে? এতিয়া আমি কি কওঁ চোৱা, ইফ আমি কণ্ডিশ্যন লওঁ, ইফ এ স্কুৱাৰ এ এ স্কুৱাৰ যদি ইফ এ স্কুৱাৰ ইজ ভেৰি ভেৰি লেছ দেন আৰ স্কুৱাৰ হয়, তেতিয়াহ'লে কি হ'ব, এই টাৰ্মটো কি হৈ যাব, নেগলেক্ট হৈ যাব, তেতিয়াহ'লে আমাৰ এক্সপ্ৰেশ্যন কি হ'ব, দেন ভি যোগালি কি লিখিব পাৰিম, পি কছ অফ থিটা দেট ডিভাইডেড বাই ফ'ৰ পাই এপচাইলন নট কি হ'ব, চিম্পলি আৰ স্কুৱাৰ এই টাৰ্মটো যদি কেঞ্চেল হয় যায় আমি চিম্পলি কি লিখিম, আৰ স্কুৱাৰ থাকিব, এই টাৰ্মটো কি হৈ যাব, নাইকিয়া হৈ যাব। চ' ফাইনেলি এক্সপ্ৰেশ্যন কি পাম, ভি ইজ ইকুৱেল টু পি কছ থিটা বাই ফ'ৰ পাই এপচাইলন নট ডিভাইডেড বাই আৰ স্কুৱাৰ। অ'কে, এতিয়া আমি কেছ এটা কনচিডাৰ কৰোঁ, এই থিটা থকাৰ কাৰণে আমি কি কেছ কনচিডাৰ কৰোঁ, হুৱেন ডায়েগ্ৰামটো চাব লাগিব আমি, হুৱেন পি লাইজ অন দ্য এক্সিয়েল লাইন। এতিয়া এই পি পইণ্টটো যদি মই এক্সিয়েল লাইন, এক্সিয়েল লাইন মানে কি হ'ব লাগিব,
এই লাইনডাল এলং দ্য ডাইপোল এক্সিসত থাকিব লাগিব, মানে কি এনেকুৱা ক'ৰবাত পইণ্টত থাকিব লাগিব। চ' এনেকুৱা ক'ৰবাত যদি থাকে এই থিটাটো কি হ'ব, থিটাটো অভিয়াছলি কি হ'ব, জিৰ' হ'ব। বা এই পিটো এলং দ্য এক্সিছ মানে কি হ'ব, ডাইপোল এক্সিছ হয় এইফালে থাকিব লাগিব। চ' হয় থিটাৰ কণ্ডিশ্যন কি হ'ব, হয় জিৰ' হ'ব, নহ'লে কি হ'ব 180 ডিগ্ৰী হ'ব। চ' আমি কি কৈছোঁ, ৱেন পি লাইজ অন দ্য এক্সিয়েল লাইন দেন কি হ'ব, থিটা ইজিকেল টু কি হ'ব, আইডাৰ জিৰ' অৰ কি 180 হ'ব, হয়নে? আৰু যেতিয়া আমি থিটা ইজিকেল টু জিৰ' কনচিডাৰ কৰিম, জিৰ' কনচিডাৰ কৰিলে কি হ'ব, চিম্পলি বি ইজিকেল টু পি কজ জিৰ' দেট ডিভাইডেড বাই হোৱাট, ফ'ৰ পাই এপচাইলন নট আৰ স্কুৱাৰ, কজ জিৰ' মানে কি ওৱান। চ' এক্সপ্ৰেশ্যন কি পাম, পি বাই ফ'ৰ পাই এপচাইলন নট আৰ স্কুৱাৰ। আৰু যেতিয়া 180 কনচিডাৰ কৰিম, পি কি হ'ব, কজ 180 ডিগ্ৰী দেট ডিভাইডেড বাই কি, ফ'ৰ পাই এপচাইলন নট আৰ স্কুৱাৰ। আৰু কজ 180 মান ভেলটো কি হয়, মাইনাছ। চ' আমি কি পাম, চিম্পলি মাইনাছ বাই ফ'ৰ পাই এপচাইলন নট আৰ স্কুৱাৰ। চ' দিছ ইজ দ্য পটেঞ্চিয়েল যেতিয়া আমি এক্সিয়েল লাইনত কনচিডাৰ কৰোঁ, ঠিক আছে? নাও ইফ পি লাইজ অন দ্য ইকুইটৰিয়েল লাইন, মানে এই চেণ্টাৰ অফ দ্য ডাইপোলৰ পৰা পাৰপেণ্ডিকুলাৰ এক্সিছত যদি থাকে, ছাপ'জ ইয়াত পইণ্টটো থাকে, তেতিয়া কিমান হ'ব, সেই ক্ষেত্ৰত কি হ'ব, কেছ টু, ৱেন পি লাইজ অন দ্য ইকুইটৰিয়েল লাইন, ইকুইটৰিয়েল লাইন দেট ইজ কি, থিটা ইজ ইকুৱেল টু কি হ'ব, 90 ডিগ্ৰী, 90 ডিগ্ৰী হয়, সেইটো যদি মই চাওঁ পি কি হ'ব, পি কছ 90 ডিগ্ৰী দেট ডিভাইডেড বাই কি, ফ'ৰ পাই এপচাইলন নট আৰ স্কুৱাৰ, কছ 90 জিৰ', ডেট মিনছ ভি ইজিকেল টু কি হ'ব, জিৰ'। চ' এক্সপ্ৰেশ্যন কি পালোঁ মই, ভি ইজিকেল টু যেতিয়া আমি এক্সিলত কনচিডাৰ কৰোঁ, পি বাই ফ'ৰ পাই এপচাইলন আৰ স্কুৱাৰ, আৰু ইকুইটৰিয়েলত কনচিডাৰ কৰোঁতে কি পালোঁ, জিৰ'। চ' আমি অলৰেডি হয়নে নহয় চাওঁ, চ' আমি অলৰেডি কেলকুলেট কৰিছিলোঁ এক্সিলৰ ক্ষেত্ৰত কি পাইছিলোঁ, চোৱাচোন একেই এক্সপ্ৰেশ্যন হয়নে, কি হয় পি বাই ফ'ৰ পাই এপচাইলন আৰ স্কুৱাৰ, আৰু এইটো কি পি বাই ফ'ৰ পাই এপচাইলন আৰ স্কুৱাৰ। আৰু যেতিয়া আমি ইকুইটৰিয়েলৰ ক্ষেত্ৰত কনচিডাৰ কৰিছিলোঁ কি পাইছিলোঁ, জিৰ' আৰু এতিয়াও আমি কি পাইছিলোঁ, জিৰ'। চ' ডেট মিনছ আমি এট এনি পইণ্ট কনচিডাৰ কৰিলে ফাইনেল এক্সপ্ৰেশ্যনটো কি পাম, এইটো, য'ত নেকি আমি এটা যদি কনচিডাৰ কৰোঁ এ স্কুৱাৰ ইজ ভেৰি ভেৰি লেছ দেন আৰ স্কুৱাৰ, চ' ফাইনেল এক্সপ্ৰেশ্যন বিকাম কিমান হ'ব, ভি ইজ ইকুৱেল টু দিছ ওৱান, ক্লিয়াৰ? চ' এইটো আমাৰ সেই ফাইনেল এক্সপ্ৰেশ্যন। চ' আজি ভিডিঅ'টো ইমানটো ডিছকাছ কৰিবলগীয়া আছিলে, যদি তোমালোকে আগৰ ভিডিঅ'কেইটা চোৱা নাই এক্সিল আৰু ইকুইটৰিয়েল পইণ্টৰ ওপৰত, চ' তোমালোকে চাই ল'ব, আজি ভিডিঅ' ডেছক্ৰিপশ্যনত মই আগৰ ভিডিঅ'কেইটা লিংকটো দি ৰাখিছোঁ, চ' তোমালোকে চাই ল'বা। আৰু তোমালোকৰ যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত জনাবা। চ' আজিলৈ ইমানতে সামৰণি মাৰিছোঁ ভিডিঅ'টো, আমাৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা, কাষতে থকা বেল আইকনটো টাচ কৰিবা যাতে আমাৰ প্ৰত্যেকটো ভিডিঅ' তোমালোকে পাই থাকা, আৰু নিজৰ ফ্ৰেণ্ডছসকলকো আমাৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবলৈ জনাবা। চ' ধন্যবাদ, আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ইউনিক চায়েন্স টিউটৰিয়েলৰ পৰা তোমালোকক ধন্যবাদ জনাইছোঁ।